আজি ভিডিঅ'টো কেনেধৰণৰ হ'ব ভিডিঅ'টো থামনীলাৰ টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে হয় গেট থ্ৰী ফাইনেল মেৰিট লিষ্ট আৰু গেট থ্ৰী স্কিল টেষ্টৰ কোৱালিফাইং মাৰ্ক লগতে গেট থ্ৰীৰ ৰিজাল্টৰ সম্পৰ্কত এই আটাইখিনি বিষয়ে আজি ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ অলপো স্কিপ নকৰাকৈ যদি চাই ভাল পায় ভিডিঅ'টো লাইক কৰিব আৰু নতুনকৈ চেনেলটোলৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ এতিয়া প্ৰথমতে আমি আপোনালোকৰ গ্ৰেড থ্ৰী স্কিল টেষ্টৰ কোৱালিফাইং মাৰ্কৰ ওপৰত আলোচনা কৰোঁ কিয়নো আমাৰ মতে এটা সন্দেহ হৈ আছে আৰু বহুতে সুধিও আছে স্কিল টেষ্টৰ কোৱালিফায়িং মাৰ্ক থাকিব নেকি যদি স্কিল টেষ্টত কোৱালিফায়িং মাৰ্ক থাকে তেন্তে গ্ৰেড থ্ৰি ৰিটাৰ্ণ একজামত বেছি নম্বৰ পোৱাসকলৰ বাবে হয়তো অসুবিধা হ'ব পাৰে কিয় আপোনালোকক কৈ আছোঁ কেলে অসুবিধা হ'ব পাৰে আপোনালোকে সকলোৱে গমেই পাইছে হয় আপোনালোকক স্কিল টেষ্টৰ সময়ত আপোনালোকৰ যেতিয়া স্কিল টেষ্টৰ সময়ত প্ৰশ্ন কাকতবিলাক দেই বা আপোনালোকে ছিফ্টৱাইজ বেলেগ বেলেগ আছিল সেইবিলাক কিছুমানৰ ছিফ্টত সহজ প্ৰশ্ন একেবাৰে আৰু কিছুমান ছিফ্টত একেবাৰে কঠিন লগতে কম্পিউটাৰৰ ক্ষেত্ৰতো কিছুমানে পাৱাৰ পইণ্টেই হওক বা এক্সেলৰ ক্ষেত্ৰতেই হওক প্ৰজেক্টবিলাক ছেভ কৰোঁতে অসুবিধা হৈছিল কিছুমানৰ ক্ষেত্ৰত তো তেনে ক্ষেত্ৰত ৰিটাৰ্ণত বেছি নম্বৰ পোৱাসকলৰ যদি তেনে হয় আনতকৈ অলপ হ'লেও নম্বৰ কম পাব বা কম হ'ব তেনেধৰণৰ যদি অসুবিধাবিলাক হয় তাতে যদি স্কিল টেষ্টত আপোনালোকৰ কোৱালিফাইং মাৰ্ক থাকে হয়তো সেইটো কোৱালিফাইং নহ'বও পাৰে কোৱালিফাই নহ'বও পাৰে এনেই সেইবিলাক অসুবিধাটো থাকিলেই তাৰ উপৰি যদি আপোনালোকৰ স্কিল টেষ্টত কোৱালিফাইং মাৰ্ক এটা থাকে তেনেহ'লে আপোনালোকে তেনেহ'লে আপোনালোকৰ যিখিনি হয়তো মই বেছি যিসকলে পাইছে তেওঁলোকৰ বাবে অসুবিধা হ'ব পাৰে কথাটো গম পাইছেনে আপোনালোকে ঠিক তেনেকুৱা ধৰণৰ কথা ত' এইটি এইটি চি ডি ইত্যাদি ইত্যাদি তেনেকুৱা ধৰণৰ আপোনালোকৰ কথা হয়তো যিসকলে ৰিটাৰ্ণ ৰিটাৰ্ণ ভাল হৈছিলে কিন্তু কম্পিউটাৰ স্কিল টেষ্টৰ ক্ষেত্ৰত তেনেকুৱা হ'ল আপোনালোকে কোৱালিফাইং মাৰ্ক যদি থাকি দিয়ে তেতিয়া আৰু অলপ অসুবিধা হ'ব কাৰণ কেলে প্ৰত্যেক দিনাখনিয়ে চেফবিলাকত বেলেগ বেলেগ প্ৰশ্ন আৰু কঠিন বা ঠিক তেনেকুৱা ধৰণৰ কথা মই এক্সেলৰ হওক পাৱাৰ পইণ্টতে হওক প্ৰজেক্ট চেভ কৰোঁতে ঠিক তেনেকুৱা ধৰণৰ হৈছিল আৰু এইটো কোৱা নাই যেন যিসকলে কম নহ'ব পাৰিছিলে বা তেনেকুৱা ধৰণৰ কথা মানে বেছি পোৱাসকলে যদি তেনেকুৱা ধৰণৰ থাকে বা হয় বা কাৰণ কেলে প্ৰশ্নৰ পেপাৰবিলাক বেলেগ বিধান হয় তেতিয়া অলপ অসুবিধাও হ'ব পাৰে আৰু মোৰ মতে স্কিল টেষ্টত কোৱালিফাইং মাৰ্ক নাথাকে কিয়নো বহুতে কমেণ্ট কৰি কৈ থকাৰ বাবে বা সুধিলোঁ বা এনেধৰণৰ এনে মনত সন্দেহ এটা হৈ থকাকৈ আপোনালোকৰ যিবিলাক এডমিট আপোনালোকৰ ৰিটাৰ্ণ দিবলৈ যিটো এডমিট দিছিলে বা আপোনালোকৰ যিসমূহ লিখিত পৰীক্ষাত হওক বা আপোনালোকৰ স্কিল টেষ্টৰ কুৱেশ্যন পেপাৰসমূহৰ কথা কৈছোঁ তাততোতো আপোনালোকৰ উল্লেখ নাই যে আপোনালোকৰ কোৱালিফাইং মাৰ্ক থাকিব নি চ' সেইবাবে কোৱালিফাইং মাৰ্ক মোৰ মোৰ মতে নাথাকে কিয়নো তেনেধৰণৰ হ'বলৈ হ'লে মই অসুবিধাখিনি খলোৱে আপোনালোকে গম পাইছেই কিমান ধৰণৰ অসুবিধাখিনি হৈছিলে আপোনালোকৰ কাৰোবাৰ ছেভ হোৱা নাছিলে বা কিবাকিবি ইত্যাদি ইত্যাদি এতিয়া নেক্সট পইণ্টটো হৈছে যেন আপোনালোকৰ ৰিজাল্টৰ ক্ষেত্ৰত ত' ৰিজাল্টসমূহ কেতিয়ালৈ দিয়া হ'ব তো আপোনালোকে সকলোখিনি কথা গম পায় বা অৱগত জানে যে আপোনালোকৰ এতিয়াও আপোনালোকৰ গেট থ্ৰী যিসমূহ ড্ৰাইভাৰ স্কিল টেষ্ট হ'বলৈ বাকী আছে আজি এটা নতুনকৈ কিবা আপডেট আহিছে বুলি কৈছে কোন তাৰিখৰ পৰা হ'ব তেতিয়া সেইসমূহ আপোনালোকৰ হৈ যোৱাৰ পাছত আৰু বিভিন্ন তেনেদৰে স্কিল টেষ্ট হৈ যোৱাৰ পিছতহে আপোনালোকৰ হয়তো ৰিজাল্টসমূহ দিয়াৰ সম্ভাৱনা আছে মোৰ মতে মই ভাবোঁ কিয়নো অসম চৰকাৰে ভাবি আছিলে যে এটা বৃহৎ নিযুক্তি দিয়া হ'ব আৰু সেই ক্ষেত্ৰত আৰু আপোনালোকে জানে যেন গেট ফ'ৰৰ যিটো ভাইভাই হৈ আছে এইট পাছ পৰৰ সেইটো মই জনামতে ওঠৰ ফেব্ৰুৱাৰী মানলৈকে আছে তো সেইখিনি হৈ গ'লেহে আপোনালোকৰ যিটো আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ মানে আপোনালোকৰ যিখিনি মানে আপোনালোকৰ পৰীক্ষা তাৰ ফলাফলসমূহ হয়তো আপোনালোকৰ মাৰ্চ মানলৈ দিবগৈ পাৰে তো সেইখিনি আপোনালোকে আপোনালোকে সিমান এটা বিষয়ে চিন্তা কৰি আপোনালোকে সিমান এটা তেনেকুৱা ধৰণৰ কথা আপোনালোকৰ হয়তো মাৰ্চ মানৰ ৰিজাল্টসমূহ দি যাব পাৰে এতিয়া মূল কথাটো হ'ল যেন আপোনালোকৰ কাট অফ মাৰ্ক কিমান যাব পাৰে ত' কাট অফ মাৰ্কৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ত' আমি আগলৈ আগবাঢ়ি যাওঁ ভিডিঅ'টো তেনেহ'লে আপোনালোকে অলপ পৰিষ্কৃত শেষলৈকে চাওঁ এতিয়া এইখন হৈছে আপোনালোকৰ কেটেগেৰী ৱাইজত আপোনালোকৰ যিসমূহ কাট অফ আছিলে ৰিটাৰ্ণ একজামৰ সেইখিনি হৈছে আপোনালোকৰ জেনেৰেল পুৰুষৰ ক্ষেত্ৰত মহিলাৰ ক্ষেত্ৰত আপোনালোকে দেখিছে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ছাইন্সো সেইখিনি বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ আপোনালোকৰ এছ চি এছ টি তাৰপৰা এছ টি হিলছখিনি এছ টি প্লেনখিনি আপোনালোকে অ' বি চি এম অ' বি চি কিমান কিমান কাৰ্ট অফখিনি আছিলে আপোনালোকে এইখিনি ভালদৰে দেখিব পাৰিছে এইখিনি ইয়াতে আপোনালোকৰ সকলোখিনি আছে ই ডাব্লিউ এছ তাৰপৰা আপোনালোকৰ এক্স ছাৰ্ভিচমেন হওক সেইখিনি সকলোখিনি ইয়াতে আপোনালোকৰ কার্ট অফখিনি বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ তাৰপৰা আপোনালোকে বেচেলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী চাইন্সৰ কিমান ঠিক তেনেদৰে আপোনালোকৰ আপোনালোকৰ ড্ৰাইভাৰসমূহ পদৰ সেইখিনিও আপোনালোকৰ ইয়াতে গোটেইখিনি আপোনালোকে ভালদৰে দেখিছে কিমানখিনি কার্ট অফ গৈছিলে চ' এতিয়া মূল কথাটো হ'ল যেন আমাৰ কাৰ্ট অফখিনি কিমান যাব পাৰে এতিয়া প্ৰথম কথা ফাইনেল কাৰ্ট অফ মাৰ্ক এইটোৱে যে হ'ব নিৰ্দিষ্টকৈ ক'বলৈ জটিল কাৰণ কেলৈ আমি সেইটো আমি ডাঠি ক'ব নোৱাৰোঁ যে নিৰ্দিষ্ট ইমানটোৱে কাট অফ যাব বুলি প্ৰথম কথা কিন্তু এটা কথা ঠিক যে আমি কিছুমান কথা বিশ্লেষণ কৰি এটা নম্বৰ অনুমান কৰিব পাৰোঁ যে ইমানটো যাব নেকি আমি কিমান নম্বৰ পোৱাৰ ওপৰত মানে গোটেই কেণ্ডিডেটসকলে কিমান নম্বৰ পাইছে বা কাৰ্ট অফটো মৰাৰ তাৰ বিপৰীতে আমি এটা নম্বৰ আমি অনুমান কৰি মানে আমি বিশ্লেষণ কৰি পিনি এটা অনুমান কৰি পিনি নম্বৰ এটা ক'ব পৰা যেন কিমান নম্বৰটো যাব কাৰ্ট অপ তো সেইবাবে নিৰ্দিষ্টকৈ এইটোৱে যাব বুলি ক'ব নোৱাৰি এতিয়া আপোনালোকক এই এইখিনি কাৰ্টপটো কিমান গুচি যাব আপোনালোকৰ সেইখিনি মূল কথাখিনি আপোনালোকক ক'বলৈ হ'লে আপোনালোকৰ পৰা আপোনালোকৰ মতে এই আপোনালোকে ৰিটাৰ্ণৰ যিখিনি কাট অফ আছিলে আপোনালোকৰ কেটেগৰী ৱাইজ বা আপোনালোকৰ সেইখিনি আপোনালোকে যদি সুন্দৰভাৱে কমেণ্ট এটা এটা কৰে কিমানমান যাব পাৰে তেতিয়া আপোনালোকৰ নেক্সট ভিডিঅ'ত মই ভালদৰে সেইখিনি লৈ আহিবলৈ চেষ্টা কৰিম কাৰণ কেলৈ নিৰ্দিষ্টকৈ এইটোৱে ইমানখিনি যাব বুলি ক'ব নোৱাৰি আপোনালোকৰ কমেণ্টসমূহৰ জৰিয়তে আপোনালোকে কিমানমান যাব বুলি ভাবিছে বা ঠিক তেনেকুৱা ধৰণৰ কথা আপোনালোকে সুন্দৰভাৱে কমেণ্ট এটা কৰিব তেতিয়া মই নেক্সট ভিডিঅ'ত আপোনালোকৰ ফাইনেল কাট অপখিনি তেতিয়া আপোনালোকৰ কমেণ্টৰ ওপৰত ভিত্তি কৰি তেতিয়া আমাৰ অনুমান এটা কৰিব পাৰিম যেন কিমানমান যাব তেতিয়া আপোনালোকে সেইটো আপোনালোকে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব ত' ফাইনেল কাটৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ ক'ত আজি ভিডিঅ'টো এইখিনি আছিলে আপোনালোকে যদি চাই ভাল পালে মই আকৌ ক'ম চেনেলটোত নতুনকৈ অহা কলে চেনেলটো ছাবছক্ৰাইব কৰি দিয়াৰ লগতে কাষ কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগবঢ়াই